নহয় কি হল মাৰিলো খেলা গানটা আগতে মাৰছিলি সেই বুলি এতিয়াও মাৰা নেকি? মই যি বেলেগ গান নাজনো নাজ না নামৰিবি তাতে কি আছে? গান মাৰছি নাচাকে টোপনি দাদা খেলা গান এতিয়াও মাৰা নেকি? তই এইগিলা গান শুনি পেলাই আগতে টোপনি গৈছিলিয়ে জানা না নকপিয়ে কথা বগৰী বটলা গান শুনি টোপনি যাম মই। এতিয়া মই গান মাৰিম তই শুনবি। ঐ ধুনু হ'ব গান পিছত মাৰবি এফালে হাও দেউতা দেখুৱাই কি হলে শুনচোন বিছনাৰ পৰা নামি তই কি হ'ল তই সিদিনাখনে দৰ্জা আছে আৰু জেকাৰ লগত কি কৰিছিলি মনত আছে না? মনত নাই মোৰ কিয় বাই মনত নাই তোৰ? মনত কেনেকৈ ৰাখিব? এতিয়া এটা কাম কৰ তাঁতৰ দূৰ কাষত যা আৰু ক্ষমা খুজিয়া যা। কি কৈছা তই? ক্ষমা খুজি আহিব লাগে কিয়? তোক লাগে নেকি? কি লাগে নেকি? কি ক'ব ধৰিছে আলা? তই দেখো কলি এতিয়া কিবা বোলে খুজিব লাগে মই তাত গৰু ক্ষমা মানে কি তাকো নাজনা নেকি? ধুনু ধুনু তোৰ কি হলে কিয় কান্দছা? মই দেখছা না দেউতাই মোক ধমকি মাৰি দিছে। তুমি ধুনুক কিয় ধমকি মাৰিছা? ভালকৈ ক'ব নোৱাৰা নেকি? তুমি মাজত নাম দিবা তুমি আৰু যা এই জেংকে মৰা বাইকে বুতে মোৰ কি আহে যায় হ'ব মাক চকলে মাই দিও গুচিয়ে গেলাই। হ'ব দে একটিং বন্ধ কৰ আৰু তান্দৰ ঘৰত যাই পেলাই কবি মোৰ ভুল হৈছিল মোক ক্ষমা কৰি দিয়া সেনেকে কবি যা দে হ'ব দে মই যাম দে দৰ্জা আছে আৰু জাকা মই যায়ে আছো ৰ খেদা লৈ মই ক্ষমা খুজিবা কিন্তু ক্ষমাই বুজে না কিবা উল্টাই পাল্টাই কৰে আৰু তাকে লিখিয়ে ভয় লাগে। জাকা তই এটা কথা লক্ষ্য কৰিছা না? কি কথা? এই মিহিৰ এপাৰ অলপ উৎপাতটো বেছি হৈছে গম পাইছা না তই? হয়টোৱে ভাল তই ঠিক কথা কৈছা। ঠিক কথা কৈছে গজমুৰা তই দেখো তাৰ কথা শুনি মৰা সেই নহয় মই শুনিব ইচ্ছা নকৰোঁ কিন্তু বিয়া চিয়াৰ কথা ক'লে আৰু মই ৰবা নৰা হৈ যাওঁ না সেইকাৰণে শুনো। আৰু সেই জেংকে কয় ঘণ্টা মই সঁচা হানে পাওঁ তই সিদিনাৰ কথাটো ভাবচোন ধুনী মোক কি কৈছিল বিয়া নিমা কৈ থাকিব দিছিল মই ভাবছোঁ সঁচাই মই সেইকাৰণে যাই পেলাই বিয়া নিমা কৰি আছোঁ। আৰু এনাই অসৎ চলি ক'বাও কি দিছি নাচাকে বিয়া নিমা মই ভাবছোঁ কিবা বিয়াৰে মন্ত্ৰ মোৰ কিজানি বিয়াখন হৈয়ে যায় সেইকাৰণে দাউৰি গৈছোঁ। আৰু বইনীৰ লাঠিকা তাৰ কথা শুনি পেলাই মোক ৰাস্তাই বাৰী খেদি মৰিছা না কি? মই কি জানো সি জেংকে কৈছি মই সঁচাকৈ ভাবছোঁ তই কিজানি কইনা হৈ যাবি মোৰ সেইকাৰণে খেদছোঁ। তই পাগলা নেকি? ভিটি উঠা কোনদিনা আপাৰ বেয়া বিয়া দেখা পাইছা তোক কিন্তু কেতিয়াবা মই এনেকৈ বিয়া কৰি থকাটো তোৰ বিয়াৰ ঘৰত কিন্তু ঝাৰ দিম মেক চকলাই মই গম পাই যাবি তই। সেই নাম অঞ্চলটোৰ কথা শুনি পেলাই সি মোক সুধু ফেটা দিছে গজমুৰাই দাউৰি তত নাপাওঁ মই। দে হ'ব দে বাদ দি হেলা আছে যে কপালত নাম লিখিম বটালত এখনি আৰু কি ক'লি তই? হেনো নহয় ভুল হৈছে পটাককৈ মুখে দিব লাগে কিবা বেলেগ আছিলে মনত পৰিছে আছে যে কপালত বিয়া পাতিম চতালত এই দে হেলা বাদ দি তোৰ বিয়া চতালত পাতা জংঘলৰ মাজত পাতা য'তে পাতা তাতে পাতি সেইগিলা মোক নকয় আগে মোৰ কথা শুন। মিহিতে ধুনুক বেছি লাই নেদবি আৰু বেছি মাতা বলে নকৰিবি শুনছা না? সৰু চলি বুলি তাক মৰম কৰাতে সি বহুত লাই পাই গৈছে। মুখখন মেলি কি চাইছা কিবা যে কৈছোঁ শুনছা না নাই? আৰু দে শুনছোঁ দে নামটো দে নামত বহুত তেল বাঢ়ি গৈছে তাৰ। ৰজা আছা ৰন্ধে ইয়াতে আছা সেই চাও নাম লগে লগে চচিন হাজিৰ হ'লে দে জকৈ যে তাকাই যা মাত দৰকাৰ নাই নাম দিবি এফাল মই হৈ থাক জকৈ যে তাকাই যা তন্ধকে বিচাৰি আছোঁ ৰ মই দেউতাই কিবা খুজিবা কৈছিলে তন্ধক কিবা কি বিয়া কৈছিল কিবা সেনাহঁতে কৈছিলে পাহৰিয়ে গ'লো শুনছা না দুয়ো কিয় পিছমা দি আছা? জেগা কি হৈছে তন্ধক দুয়োৰে পিছমা কিয় দি আছা আৰু মুখে দিয়া নামতা দৰ্জা আছা কি হ'লে মুখে দিয়া নামতা মোক কিখান চিলা কঠিয়া দিছা নাই কি মুখে দিয়া নামতা যোৱা তুমি আৰু নাম দিবি আমাক। ধুনু দুখ ফালা নেকি আগে ঠেলা মাৰি দিছা বেটা দি ফেলে সুধবা দিছা দুখ ফালা নেকি? নহয় মই আস্তিকে দিছিলো তুমি যে পৰি যাবা মই ভবাই নাছিলো তন্ধক কিবা এটা কথা ক'বা আহিছিলো কিন্তু তন্ধে ঠেলা মাৰি দি ভয়া কৰিলি দে হ'ব দে দেউতাই কোৱাৰ কাৰণে মই তন্ধক কৈছিলোঁ কিন্তু তন্ধে ঠেলা মাৰি দি ভয়া কৰিলি মইতো কি কালান্তক চলি জানো ধৰিব পৰা নাই আজি গম পাবি তন্ধক কহাই দি বিহাৰ সুমি দিম মই তন্ধে ধৰিব পাৰিম নহয়। ধুনু কিবা বোলে ক'বা আহিছিলে নকওঁ নাকি? গম পাবি আৰু অলপ পিছত ৰখি থাক তন্ধে। তই তাক কিয় ঠেলা মাৰি দিছা সি কিজানি দুখ পাইছি পাইছা জানা না? নহয় মই ভাবাই নাছিলো সি যে ইমান জোৰকে পৰি যাব। বাদ দে ভালে হৈছে দে এটা একা পাইছে যি হৈছে ভালে হৈছে। দেউতা দুখীয়াতে বহি আছে তাহাঁতৰ কথা যদি মই দেউতাৰ আগত কওঁ দেউতাই মানিব না। দেউতাক কৈ লাভ নাই দেউতাক আকৌ কৰিব নাই উল্টাকে মোকে গালি পাৰিব মই মাইকে কওঁ যাই পেলাই ধুনু ৰ কি হ'লে দেউতা? মই যি কিবা ক'ব দিছিলোঁ দৰ্জা আছে আৰু জেকাক ক'লি না? কৈছোঁ দে কৈছা যা ঠিক আছে যা তোৰ দৰ্জা আৰু জেকা তাহাঁতৰ কি গতি কৰি আছো মই তয়ো গম পাবা নহয়। মোৰ গহাই কি হৈছে তোৰ কিয় কান্দছা? কি কৈছা তালে মোক ঠেলা মাৰি দিছে মই শিলাটাৰ ওপৰত থবাকে বুজছে যায় তই পিছত দেখিছ মোৰ মাথাটো ফুলি আছে আকৌ তই চাওঁ নালিবি বিহ তই দেউতাৰে কৈছা না কো নাই? দেউতাক কনাই মই দেউতাক কলি কি হ'ব আকৌ নকৰে তান্দক দেউতাই নহ'লে মই কম দে দেউতাৰে নাংগে কবা কৈ লাভ নাই আকৌ মই এনে একবাৰ কৈ চাইছিলোঁ মোকে ধমকি মাৰি দিছি তই
তই ভাবি আছো মই তাতে যদি কিবা গাজাল চাজাল থাকিলে ফুটি গেলে নে মাথা তোৰ পেট খাল্লাকে পইছে বুলি যদি উবৰি হৈ পড়লো চকুৰটা যদি কানা হৈ গেল মই কি হলা কয় এই মৰাম নহয় বুঢ়া বুঢ়া চলিয়া কথা তোৰ লগত ইংগে মৰে কেনো তাৰ লগত আহিবা দিছে আমাৰ টাকা বান্ধেৰ গোবৰ দাঁত সৰাব নোৱাৰো যদি তেতিয়া কৰি তই সেইগিলা পিছতে যি কৰা জাগা কৰবি এতিয়া কি কৰবি তাকাই ৰখা গেয়া হা এতিয়া মই কি কৰো হাকিবে কৰ বংকে মাইছি তাইকে চাই থাকবি নেকি দেউতাইতো আকৌ নকৰে এতো আকৌ নকৰা নেকি লগতে সেনকে অলপ মৰম নকৰা না তন্দে মাৰি ফেলে মাথা ফাটে দিলাক তন্দে চাই আছা তন্দে কিয় নাই মৰি গেলি ভাল পালি হয় পাও সেইকাৰণে আকৌ নকৰা হাংকি কিয় কৈছা ধুনু তই সেনকে ক'বা নাপে নকই ফেলে কি কৰিবা মইহে গম পাইছো কিমান দুখ পাইছো দে এতিয়া তই কৈছো মই তহঁতক কি কৰো তই আকৌ কৰিবা লাগে আমি খালি পুলিচত তাকাই যাম পুলিচক কৈ দিম পুলিচে কৰিব যি কৰে তান্দক হা কি কৈছা হে পুলিচত থাকে যাবি পুলিচত তাকাই যাম পুলিচক কৈ দিম মই কিন্তু তোমাৰ পুলিচত থাকে মই যাব নোৱাৰো সেই চব মই কৈছো না তই আকৌ নৰা তোৰ দেউতাৰ দৰে সেই আকেয়ে এখন ঘৰত মই এনেই আছো মোক কোনেও মৰম নকৰে নিজৰ চলটোৰ মাৰি মাথা ফাটে দিলাক সেন্দে আকৌ খবৰে নাই দেউতাইতো সেনাই তয়ো দেউতাৰ দৰে হলি নেকি এবাই মই দেউতাৰ দৰে কিয় সোমাই মই ওলাই আহি আছো আমি দিও যাম বাপ্পা ঐ কিবাকে যে মানিছো মাইক বেটাহাত পাবি এতিয়া পাবি জাগাত যাই আছো বাইদেউ কওকচোন কি হ'ল পুলিচ খুৰা মোক দুটা চলি মাৰছি বাবু সৰু ছোৱালীৰ কাজিয়া লাগে সেইকাৰণে আৰু থানাক লৈ আহিব লাগে না নহয় ডাঙৰ চলি মাৰছি মোক গল্টি মেডিছি পিছফালে মাথাটো ফাটি গৈছে অলপমান চৰাইছি ভুইকে চিলাই থৈছি কুবেছি চিন বহি আছে গতাই কি কোৱা ইনকে বাচছি তোমাক চাওঁ চাওঁ ক'ত চিন বহি আছে এতিয়া চিনকেইটা নাই দিয়া কমছি অলপমান হ'লেও চেং চেঙে আছে এতিয়াও ক'ত চলিয়া ইনকে বাচছি তোমাক কচোন ক'ত চলি আমাৰ তাৰে দেউতাৰ লগৰ হাও তে দেউতাৰে কি কৰি আছে দেউতাই কিয় একো কৰা নাই দেউতাই একো নকৰে দেউতাৰ লগত চলি যি দেউতাই মোক মৰমে নকৰে তান্দক কি একো কৰিব একো নকৰে হয় নেকি তে ৰ'বা মই যাই আছো ৰ'বা ক'ত চলি চাওঁ মই তোমাৰ দৰে বাবু এটাক ইনকে মাৰে গম পাই মই তাহাঁতক দাঙি লৈ আহিম একে তোমাক যেনকে মাৰছি তাহাঁতক মই এৰে ফুটে মূলে দিম ৰ'বা মই যাই আছো ৰ'বা ধুনু তোক দুই ইমান মাৰা নাই সেনকে কিয় কলি নকৈ পেলাই কি কৰা নলি যি যাবাৰ নহয় বেটাত এতিয়াহে গম পাবি ভিনেৰে যাই আছে পাগল লেঙুৰতে কাণ খুজিছিলি নহয় এতিয়াহে গম পাবি কেনাই লাগে হাও এনে দুখতে নাই আই পুলিচ খুৰা ছোৱালীটোতে মোক এখন জেগাতে মাৰছিল এন্দে এতিয়া নাই ইয়াতে মাৰছিল তোমাক ঘৰ ক'তেন ধৰ আহাচোন মই দেখে দে আহা ঘৰ ক'ত ক তাহাঁতক মই ঘৰৰ পৰাই দাঙি লৈ আহিম সেই ফফলা আন্দাল দেখা পাইছা না সেদালৰ তলত জেকাৰ ঘৰ আৰু এফালে সেইটো দৰ্জা হেঁচাৰ ঘৰ হ'ব যাওঁ তুমি ঘৰত যাম মানুহক যি কৰিব লাগে কৰিম যাম দে তান্দক কিন্তু সোধাই নেৰিবা তুমি বেটা তহঁতৰ দৰে যে বাসনা কি হ'ব ভগৱানেহে জানে উলিলো দাদা ঠাইলো ডাকা তহঁতে এদি মলি গলি এই দহজনে জেগা ঘৰত আছা না ওলাই আহ হে কোনি হে ৰ যাই আছো ৰ বললো যা পুলিচ ঢুকুৱাই পুলিচক এনেকৈ কৈ দিলোঁ মই ছাৰ কিহে কি আহিছে মই দেখোন কৰাই নাই তোৰ নাম কি আগে তাকে কওঁ কিয় আহিছো পিছত উঠবি ছাৰ মোৰ নাম জেকা তইহে জেকা আৰু দৰ্জা আছা ক'ত দৰ্জা আছে ঘৰতে আছে হ'ব ছাৰ যৌ থানাত যৌ ছাৰ থানাত কিয় যাব লাগে মই দেখোন কৰাই নাই কৰা নাই নাওমান চলি এটাক মাৰ্চা তন্দে লাজ নাপা দামৰা কচুলিক মাৰিলোঁ মাৰা নাই দেখো মাৰ্চা না মাৰা নাই হিচাপ থানাত হ'ব য বাপা আৰে মই সঁচা কৈছোঁ কাকো মাৰা নাই মই যাবি নে না চালটো উলিয়াও মুখেদি ভৰে দি কিন্তু দাবি দিম য ছাৰ যাওঁ ৰ'ব সেইগিলা উলিয়াব নাংগে ৰ'ব যাওঁ ৰ'ব মই আহিলোঁ দে মোক কিজানি দেখা নাপা যাৰ জেকা আমি কোন চলি কুবেছো মই কি জানো মই চিন্তা কৰি তৎ পোৱা নাই ঘণ্টা এই যৌ কি ফাঁচ ফুচে মেল পাতি আছা আজি দৌৰে সচি যাওঁ আৰু ঘৰত দেখা নাপাওঁ আমি আৰু দৰ্জা আছা মই তোক বিয়া কৰাব ধৰিলোঁ ভাই কি হ'ব এতিয়া এই মনে মনে যাই আছা না উলিয়াব লাগব যা দৰ্জা যা যা জেকা যা ভিনেৰে নিবে আহিছি ভিনেৰ লগত যা গজমুৰাত গা ঘূয়ে মৰা মোৰ লগত গম পাবি আজি ভালকৈ গম পাবি কি কৈছে তহঁতে হস্পিটেলত কি হৈছে দূৰে ৰ মই যাই আছো দেউতাক ফোন কৰা এটা নিশ্চয় দৰ্জা আছে আৰু জেকাই হ'ব কিন্তু এহঁতক পুলিচে লৈ গৈছিল হস্পিটেল যাব লাগ যায় ৰচোন ময়ো যাওঁ কি হৈছে চায়ে আহোঁ দৰ্জা আছে তোৰ কি হৈছে মোৰ কপাল হৈছে জানো দেখোন মুখ চুখ বেকা হৈ আছে ঐ দৰ্জা আছা কি হৈছে তোৰ ইয়াতে কিয় পৰি আছা আমি নপিৰে পুলিচে বাই থেৰা বেৰা কৰি বাচি মাৰি ইয়াতে খেল থৈ গুচি গৈছে হ'ব পুলিচ ইয়াতে ফেল থৈ গৈছে মাৰি বেৰে কি কৈছে পুলিচে মাৰছি কিয় মাৰছি
ক'বা নোৱাৰো ভাই ঘৰক লাগি আহিছি আৰু টানি লৈ গুচি গৈছি আমি বোলে কোনোবা এটা সৰু ছোৱালী পাইছো ভাই তাৰে কাৰণে দগৰি গৈছি আমাক মানে জেকাকো মাৰছি নেকি আকৌ মাক চকলে হৈছি যে জেকাও এতে আছে ভাই জেকাকো লৈ গৈছি একে তাকতো আৰু লাংটা কৰি গৈছি ভাই তহঁতে কোন সৰু ছোৱালীক মাৰছিলি মাৰা নাই বাপা আৰে আমাক এইমাখ এনে মাৰছি পুলিচে ৰচোৰ মই জেকাক চাই জেকা ক'ত আছে নো সেইফালৰ ৰুম এটাত ঠেল থৈ দিছি তাক ধুনু তই ইয়াতে চল সময় মই আহি আছো দৰ্জা আছা তহঁতক পুলিচে বয়া মাত দিছি দেখো ধুনু মাৰছি বয়াকে মাৰছি বিনা কাৰণত মাৰ মেখা খালো আমি বেটাত বিনা কাৰণত তহঁতে মাৰ মেখা খনাই তহঁতক মাৰ খোৱা সেই হাইব্ৰিড মালটো ময়ে কি কৈছা তুমি মাৰ খুৱাইছা আমাক মনত আছে নে মোক যেতিয়া তই ফেলাই দিছিলি তহঁতে মোক তাতে ফেলাই দিছে মই তহঁতক এটাই ফেলাই দিছো কেনাই কি কৈছা তাৰমানে তুমিয়ে পুলিচক কৈ দিছিলা ময়ে সেই চলিটো কেনাই মই তহঁতক সিদিনাখনে কিবা ভালকৈ ক'বা গৈছিলো তহঁতে মোক কিয় ঠেলা মাৰি দিব লাগে তাকো কচোন মোৰ কথা হাতটো আগে ভালকৈ শুনিলো কথা নাই বাতৰা নাই ঠেলা মাৰি দিছা এতিয়া কেনাই তহঁতে মোক এটা ঠেলাহে মাৰছিলি পুলিচে তহঁতক কেট্টি ঠেলা মাৰছি হিচাপ কৰচোন তহঁতে পাৰি কিয় যা মোৰ মাথাত পকা কামৰ দিন মই ৰবা নৰা হৈ যাওঁ জানা না থাক এতিয়াতে পঢ়ি কেইদিন পৰি থাকা সিদিনাৰ কথাটো মনত পৰছি দৰ্জা আছা দেউতাই যি তহঁতক ক'বা দিছিল দৰ্জা আছা মোৰ ভুল হৈছে দে মোক ক্ষমা কৰি দিবি কেনাই